কিছু ব্যতিক্রম। ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ সন্মুখত পপত্ৰ সংগ্ৰহৰ বাবে অভিভাৱকৰ দীঘলীয়া শাৰী সততে দেখা যায়। কিন্তু এবাৰ এটা দীঘলীয়া শাৰী দেখা গ'ল অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয়ৰ সন্মুখত। নামী দামী বেচৰকাৰী ইংৰাজী মাধ্যমৰ বিদ্যালয় নহয়, অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয়ত অভিভাৱকৰ ভিৰ। দৃশ্য শিৱসাগৰৰ। শিৱসাগৰত দেখা গ'ল বৰ্তমান সময়ত আশা নকৰা এই দৃশ্য। 1955 চনতে স্থাপিত শিৱসাগৰ নগৰৰ মাজমজিয়াত অৱস্থিত লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন নামৰ চৰকাৰী অসমীয়া মাধ্যমৰ বিদ্যালয়খনত নিজৰ সন্তানটিৰ নামভৰ্তিৰ প্ৰপত্ৰ সংগ্ৰহ কৰিবলৈ শিৱসাগৰৰ বিভিন্ন প্ৰান্তৰ অভিভাৱকে বিদ্যালয়খনৰ সন্মুখত বাহৰ পতা দেখা পোৱা গৈছে। 9 এপ্ৰিল তাৰিখে বিদ্যালয়খনৰ প্ৰাক প্ৰাথমিক পৰ্যায়ৰ নামভৰ্তিৰ প্ৰপত্ৰ সংগ্ৰহ কৰাৰ দিন। কিন্তু বিগত কেইবাদিন ধৰি অভিভাৱকসকলে প্ৰপত্ৰ সংগ্ৰহ কৰিবলৈ দিনে ৰাতিয়ে দীঘলীয়া শাৰী পাতি আছে বিদ্যালয়খনৰ সন্মুখত। এইখন স্কুলৰ নিয়মানুৱৰ্তিতাবিলাক খুব ভাল, শিক্ষকবিলাকৰো আচাৰ ব্যৱহাৰ খুব ভাল, মানুহৰ মুখতো বহুত শুনিছোঁ, সেইটো কাৰণে মই ইয়াত এডমিশ্যনৰ কাৰণে আহি ৰৈ আছোঁ। এইকেইদিন আহিয়ে আছোঁ, 3 দিন হ'ল আজি। নটিছ মৰাৰ আগৰ পৰাই আহিছোঁ, কালি গম পায়ো আহিছোঁ, আজি দিনটো ইয়াতে আছোঁ, পিছবেলা সময়ত অলপ ঘৰলৈ গৈছিলোঁ, আকৌ এতিয়া আহি অসমীয়া মাধ্যমত পঢ়ি যেতিয়া ল'ৰা ছোৱালী আজি ইমান ইমান ভাল ভাল জেগাত ভাল ভাল ভাগে প্ৰতিষ্ঠিত হৈছে, গতিকেলৈ মই অসমীয়া মিডিয়ামৰ প্ৰতি সদায় আসত্ত। মই সেইকাৰণে মোৰ আজি ছোৱালীক আজি লক্ষ্মীনাথ শিশু ভৱনত প্ৰাক প্ৰাথমিকৰ পৰা পঢ়াবৰ বাবে আজি এই ৰাতিলৈকে, আজিয়ে বুলি নহয় কালিও আছিলোঁ, আজিও আছোঁ, কাইলৈও থাকিম, পঢ়িলে ফৰ্ম দিব। এটা সময়ত চৰকাৰী অসমীয়া মাধ্যমৰ বিদ্যালয়ৰ দুৰৱস্থা আৰু বেচৰকাৰী ইংৰাজী মাধ্যমে গ্ৰাস কৰিব খোজা চৰকাৰী বিদ্যালয়সমূহৰ লগতে ইংৰাজী মাধ্যমৰ প্ৰতি থকা অভিভাৱকসকলৰ আসক্তি, তাৰ বিপৰীতে লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱনে প্ৰমাণ কৰি দেখুৱাইছে এতিয়াও অসমীয়া মাধ্যমক নুই কৰিব নোৱাৰি। শিৱসাগৰৰ পৰা ববিতা ভৰালী, ঈশান নিউজ।